উপস্থিত আছে সন্মানীয় অরূপ ঠাকুরিয়া সন্তান বিভাগী তেখেতে আমাক সিধা বিতৰণ যিখিনি মাটিৰ প্ৰয়োজন হৈছে মাটিৰ বাচন তেখেতে আমালৈ আগবঢ়াইছে সন্মানীয় অরূপ ঠাকুরিয়া ডাঙরিয়াক এখন ফুলাম গামোচাৰে আদৰণ জনাৰ বাবে আমাৰ কৰ্মকৰ্তা ভুৱনেশ্বৰ কলিতা ডাঙরিয়াক প্ৰণাম জনাইছোঁ আৰু তেখেতক আমি বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতে আমাক সিধা বিতৰণৰ বাবে প্ৰয়োজনীয় যিখিনি মাটিৰ বাচন আছে ভৱেশ কুমাৰ ডাঙৰীয়া আৰু প্ৰধান বিভাগৰ সভাপতি ভৱেশ কুমাৰৰ দিগন্ত কলিতা ডাঙৰীয়া আপোনালোকক আমি কাৰ্যালয়ত বিচাৰিছোঁ নচা হোগে হানি সানু